नमस्कार मैं श्री नारायण दले এই বিশেষ অনুষ্ঠান এমেজিষ্টিক জার্নি অফ CSMI লৈ সকলোকে স্বাগতম জানাইছো। এটা সফল ব্যক্তির আড়ত বহুতো কিছুমান ত্যাগ চিন্তা শক্তি থাকে, তো তেনেকুৱা এটা ব্যক্তিক আমি আমার এই মেজিষ্টিক জার্নি অফ CSMI মজিয়ালে আমি আমন্ত্রণ করে আনিছো। তেখেত হৈছে মঞ্জুশ্রী সরকার। নমস্কার। নমস্কার, মোর নাম শ্রী মঞ্জু সরকার, মোর ঘর বঙাইগাঁও হয়। আচ্ছা, এতিয়া তোমার এই CSMI যাত্রা কেতিয়া পৰা হৈছিলে আমার এই বঙাইগাঁও শাখাত, আর তোমার ইয়ার বর্তমান মানে কেনেকুৱা কর্মবিলাক তোমার প্রস্তুত চলি আছে সেইখিনি অলপ জনাব। হয়, মই ইয়াতে জুলাই 7 তারিখে আহিছিল 2022 চনত। মই মানে এটা আমার ওচৰৰে ঘর এটাত মানে মেমে লিফলেট দি আহিছিলে, এটা মই লিফলেটটো পাই মেমৰ ফোন নাম্বারটো পাই মেমক ফোন কৰিছিলোঁ, পল্লবী মেমক ফোন কৰি পেলাই মেমে মাতি দিছিলে আহিছোঁ, আহি পেলাই ইয়াতে জইন কৰিছোঁ। জইন কৰি ভালটো লাগিছে। আকৌ মানে চাব গৈছিলে মেমৰ নমিতা মেম বুলি আছিলে এজনী, তো নমিতা মেমৰ লগত ফিল্ডত পঠাইছে, পঠাই কেনে মেমক চালোঁ, মেমক ফ্লো কৰিছোঁ, ফ্লো কৰি পেলাই মাত্ৰ 2 ঘণ্টাহে চাইছোঁ, চোৱাৰ নেক্সট দিনাৰ পৰা ময়ো কামত লাগি গৈছোঁ। তো আচ্ছা, মানে তোমাৰ কৰ্মৰ প্ৰতি ধাউতি টকাটো আছিল চাগে নিজকে প্ৰস্তুত, আৰু কৰ্মটো দেখিলে এদিন চালে অলপ কিবা এটা চাই কিনে হেৰি কৰিছে, সোনকালে মানে নিজৰ মনত রিসিভ করব পাইছে কি করব লাগিব নহয় জানো। আচ্ছা, আমার এই যেটু এই বিশাল সংস্থাত নিজক জড়িত হবলে পাই কিনে কিমান তুমি সুখী? মানে মই ইয়াতে জড়িত হবলে পাই বহুত সুখী। কেনেকুৱা ধৰণৰ সুখী? কাৰণ কেনেকুৱা মানে কি, ইয়াৰ পৰা বহুত পাইছো টকা পইচা, লগতে বহুত কথা জনা নাছিলোঁ, তো ইয়াতে আহি বহুত কথা জানিলোঁ, আৰু যেতিয়া ঘৰত আছিলোঁ তেতিয়া ইমান কথা চথা পাতা নাছিলোঁ, তো ইয়াতে আহি পেলাই বহুত কথা শিকিলোঁ, কথা পাতিব জানিলোঁ, আৰু কিছুমান জাগাত যাবলৈ ভয় খাইছিলোঁ অকলে, কিন্তু ইয়াত অহাৰ পৰা ভয়বিলাক নাইকিয়া হৈ গৈছে। আচ্ছা, ঠিক আছে। আৰু এইখিনিতে আৰু এটা কথা মই এড কৰিব বিচাৰোঁ। আচ্ছা, আমি যিটো তালিকা প্ৰস্তুত কৰোঁতে আমি জানো চেলাৰি মন্থলি যিটো বেচিছ কৰোঁতে আমি জানো যে তুমি নিজৰ যিখিনি কৰ্মদক্ষতাৰ ওপৰত ভিত্তি কৰি কিনি সংস্থাৰ কিছুমান সুবিধাবিলাক দিয়াবিলাক তুমি ৰিচিভ কৰিবৰ কাৰণে মানে সক্ষম হৈছা, তো কেনেকুৱা ধৰণৰ তুমি মানে চিষ্টেমবিলাক মানে ফ'ল' কৰিছিলা, কেনেকুৱা প্ৰয়োগ কৰা যে মই এইটো বছৰত এইটো মাহত মই ইমান কৰিবই লাগিব, সেই অকণমান এই অভিজ্ঞতাখিনি অলপ কৈ দিলে ভাল হ'ব। হয়, মানে ধৰ আমি যিখিনি আমাৰ টাৰ্গেট থাকে অকল আমাৰ মাহৰ টাৰ্গেটটো ফিল আপ কৰিলে নহ'ব, কাৰণ কিয় আমি ইয়াতকৈ যদি বেছি ভালকৈ কৰিব পাৰোঁ আৰু বেছিকৈ কৰিব পাৰোঁ তেতিয়া আমি বহুত মানে ভাল লাগে আৰু। নিশ্চয়। আৰু লগতে কি হয়, আমাৰ মানে গাইজবিলাক থাকে সিহঁতেও গম পায় যে ময়ো এনেকৈ কৰিব লাগিব বুলি। আচ্ছা, মিনিমাম তুমি নিজে জানানে তুমি কিমান মানে চেলাৰি বছৰত ইনকাম কৰি আছা? আমাৰ তালিকাৰ প্ৰশ্নমতে তুমি মানে মাহিলি যিটো 80-90 thousand নহয় জানো, 80-90 thousand কৰোঁতে তুমি কেনেকুৱা ধৰণৰ চিষ্টেম ফ'ল' কৰিছা, আৰু সেইখিনি ফ'ল' কৰিবলৈ যাতে কিমানখিনি নিজক প্ৰস্তুত ৰাখিব লগা হয় হয়নে নহয়, তো সেইখিনি অকণমান আমাৰ দৰ্শক বা গাইসকলক জনাই দিলে ভাল পাম। হয়, আমি যেতিয়া কামটো কৰিবলৈ যাওঁ আমাৰ বহুত কষ্ট হয়, আৰু লগতে আমি কষ্ট কষ্ট বুলি ভাবিব নালাগিব, আমি যদি কামটো বহুত কষ্ট বুলি ভাবোঁ তেতিয়া আমাৰ কামটো বহুত কষ্ট হয়, আৰু যদি আমি ভাবোঁ যে একো কষ্ট নাই অকল কথা পাতিব লাগে যাব লাগে, আমি যদি তেনেকুৱা ভাবোঁ তেতিয়াহ'লে আমাৰ কামটোত কষ্ট নহয়, আৰু আমি চিষ্টেমতে কাম কৰি গ'লে আমি নিশ্চয় ইমানখিনি সফল হ'ব পাৰিম, ইয়াতকৈ আৰু আগত যাব পাৰিম। নিশ্চয় নিশ্চয়। আমি মঞ্জু চৰকাৰৰ এটা কথা আমি জানিব পাৰোঁ যে হয় আমি এটা চিষ্টেমতে গ'লে যদি কষ্টটোক যদি আমি নেওচি যেতিয়া আমি আগবাঢ়ি যায় নিশ্চয় তেনেকৈ 80-90 thousand পাবলৈ সক্ষম হোৱা কথা যিটো উল্লেখ কৰিছে আৰু শ্বেয়াৰ কৰিছে, হয়তো তাতকৈ বেছি হ'ব পাৰে, আমি সেইটোৱে বুজিব পাৰোঁ যে হয়তো কষ্ট কৰিলেহে আমি তাৰ পৰা ফলটো উপভোগ কৰিব পাৰে নহয় জানো মঞ্জু। আৰু আৰু এই চেগতে মই আৰু সুধিব বিচাৰিছোঁ, আৰু তোমাৰ এই যিটো আৰ্নিং প্ৰচেছটো 80-90 thousand যেতিয়া মান্থলি যিটো ইনকাম কৰে এই টকা পইচাৰ খিনি মানে ক্ষেত্ৰত আমাৰ তোমাৰ পৰিয়াল বা নিজক কিমানখিনি তুমি পৰিয়ালক দিব পাৰিছা, কি কৰিব পাৰিছা? হয়, ইয়াত অহাৰ পৰা বহুত যিমানখিনি টকা পইচা পালোঁ, লগতে ঘৰৰ যিবিলাক মোৰ সমস্যা আছিলে সেইবিলাক মই বহুত দূৰ কৰিব পাৰিছোঁ, লগতে ল'ৰাটোকো বহুত ডেভেলপ কৰিব পাৰিছোঁ,
আৰু লৰাটোৰ পঢ়া শুনা সকলোখিনি ডেভেলপ কৰিব পাৰিছোঁ। ধৰ তাৰ নামতে মানে ধৰ টকা পইচা ৰখা নাছিলোঁ আগতে, তো ইয়াত অহাৰ পৰা গোটেইখিনি কৰিব পাৰিছোঁ আৰু ঘৰত যিবিলাক মানে সমস্যা আছিল গোটেইবিলাক লাহে লাহে মানে দূৰ হৈ গৈছে। নিশ্চয় নিশ্চয়, তো ভাল লগা কথা নহয় জানো। হয়, ভৱিষ্যত জীৱনৰ কাৰণে এটকা খাই এটকা সাঁচি থবৰ কাৰণে তুমি প্ৰস্তুত কৰি কিনি যেতিয়া ইনকাম আৰ্ণ কৰি আছা, তেতিয়াহ'লে হয়তো ল'ৰাটো উজ্জ্বল ভৱিষ্যতলৈ আৰু কোনো নিশ্চিন্ত হেৰি হ'ব পাৰে, নহয় জানো? আৰু তুমি সেইখিনিতে সন্তুষ্টি নে আৰু পৰিকল্পনা আছে? ইয়েছ, মই ইয়াতে বহি নাথাকি আৰু মোক লাগিব, ধৰি লওক মোৰ ইয়াতে আৰু পৰিকল্পনা আছে, যিমানখিনি পাইছোঁ তাতে সন্তুষ্ট হ'লে নহ'ব, ইয়াতকৈ আকৌ বেছি পাবৰ কাৰণে চেষ্টা কৰিব লাগিব। তাৰ কাৰণে নিজেও কৰিব লাগিব আৰু লগতে তোমাৰ গাইছসকলকো তুমি কৰি কৰাব লাগে। তুমি হয়তো নিজে কৰি কিনি গাইছসকলক তুমি কেনেকুৱা মানে প্ৰচেছবিলাক শিকাই নে, ধৰি লওক প্ৰচেছবিলাক শিকাওঁ যেতিয়া, কেনেকুৱা ধৰণৰ প্ৰচেছ মানে? প্ৰচেছ মানে ধৰ মান যেতিয়া আমি ফিল্ডত যাওঁ, ফিল্ডত গৈ যেতিয়া কাষ্টমাৰৰ ঘৰত যাওঁ, তেতিয়া আমি কেতিয়াও কাষ্টমাৰক কাষ্টমাৰ বুলি ভাবিব নালাগে। যেনেকৈ আমি ঘৰৰ মানুহৰ লগত কথা পাতোঁ চেম তেনেকৈ হাঁহি মাতি কথা পাতি পেলাই আমি সিহঁতৰ লগত বুজা মিলা কৰি মেডিচিন দিব লাগিব। যদি আমি মানে সিহঁতক কাষ্টমাৰ বুলিয়েই ভাবি থাকোঁ তেতিয়াহ'লে আমাৰ সিহঁতেও নিগেটিভ হৈ যাব কাষ্টমাৰবিলাকে। সেইকাৰণে সদায় ঘৰৰ নিচিনা মানে ব্যৱহাৰটো কৰিব লাগে। আচ্ছা, আৰু নিজে কৰিছা গাইজবিলাকক তুমি তেনেকুৱা নিজে কৰি কিনি খেলুৱৈকো শিকাবলৈ লৈ যোৱা নে? হয়, লৈ যাওঁ। কেনেকুৱা ইহঁতে কেনেকুৱা মানে ৰিয়েক্ট কৰে তোমাক, ধৰি লওক? সিহঁতে কয় আৰু যে মেমে ইমান কৰি আছা, তো আমিও কৰিব মন যায়, তেতিয়া ময়ো কওঁ যে কৰিব পাৰিবা, যদি কষ্ট বুলি নাভাবা তেতিয়া কৰিব পাৰিবা, আৰু চেষ্টাও লাগিব লগতে। যদি চেষ্টা নাথাকে আৰু নিজৰ আগ্ৰহতা নাথাকে তেতিয়া শিকিব নোৱাৰে। মেইন হৈছে নিজৰ আগ্ৰহ লাগিব, আগ্ৰহ হ'লে সকলো কামতে মানে সফল হ'ব পাৰি। কেতিয়াবা কষ্ট অনুভৱ কৰেনে সেইখিনি কৰিবলৈ যাওঁতে? মইতো কষ্ট অনুভৱ কৰা নাই, মোৰ ভালহে লাগে। কেতিয়াবা নিগেটিভ পজিটিভ আহে নেকি, ধৰি লওক? কেতিয়াবা ফিল্ডত যোৱাতে মানে নিগেটিভ পজিটিভটো আহে, কিন্তু নিগেটিভটো কেতিয়াও আহিব নিদিওঁ, আহে যদিও নিগেটিভটো চেভ কৰি সদায় মানে পজিটিভটোৱে ভাবি থাকোঁ, চেভ কৰিবই লাগিব। মানুহৰ জীৱনত নিগেটিভ আৰু পজিটিভটো থাকিবই। হয়, কিছুমান নিগেটিভবিলাক আমি আওকাণ কৰিব লাগিব আৰু পজিটিভবিলাক আঁকোৱালি ল'ব লাগিব, নহয় জানো? হয়, তো সেইকিয়ে যে সেই কথাবিলাক যেতিয়া নিজক হৃদয়ংগম কৰে বা নিজক অকণমান অনুতপ্ত হয়, ইয়েছ মই কিবা এটা কৰিব পাৰিছোঁ, কাৰ থ্ৰু দি পাৰিছোঁ, এই সংস্থাৰ থ্ৰুদি বা কাৰোবাৰ মেমত তুমি কাক মানে উচৰ্গা কৰিব বিচাৰে, আমাৰ সংস্থা কাক ধন্যবাদ দিব বিচাৰে? মই ইয়াতে ধন্যবাদ দিব বিচাৰোঁ পল্লৱী মেম, নিতুল ছাৰ আৰু মনোৰঞ্জন ছাৰ আছে। যেতিয়া মই অকণমান দুৰ্বল হৈ যাওঁ তেতিয়া মেমহঁতে বহুত বুজায়, বহুত সান্ত্বনা দিয়ে, সেইকাৰণে মেম ছাৰ সকলোকে মানে বহুত ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। ধন্যবাদ, আৰু তোমাৰ এই ধন্যবাদ সদায় জীৱন আজীৱন অটুট ৰাখক, নহয় জানো? হয়, আৰু দিহা পৰামৰ্শ ছাৰসকলৰ পৰা পাই থাকক, নহয় জানো? আৰু বাকী গাইছসকলক লৈ বা কাৰোবাক নিজৰ যিখিনি অভিজ্ঞতা ফালৰ পৰা যিখিনি তোমাৰ কষ্ট অনুভৱখিনিতো সকলোকে মানে গাইছক জনাই দি চাই, নহয় জানো? বাকী তোমাৰ যিখিনি এতিয়া তুমিতো ট্ৰেইনিং মেনেজাৰ পষ্টত এতিয়া বৰ্তমান আছা, নহয় জানো? বাকী অনাগত দিনত তুমি অতি সোনকালে সময়বিলাক আহি আছে, সেইখিনি তুমি নিজক কেনেকুৱা প্ৰস্তুত ৰাখিছা? ইয়েছ মই মেনেজাৰ হ'বই লাগিব, সংস্থাপালৰ পৰাও তোমাক কিছুমান অপৰচুনিটি দিয়া হৈছে যে সেইখিনি কৰিব লাগিব, কিছুমান তেনেকুৱা নিয়ম, নহয় জানো? সেইখিনি তুমি নিজক কিমান এতিয়া প্ৰস্তুত মানে, ধৰি লওক প্ৰমোশ্যনটো ল'বৰ কাৰণেতো বহুত মানে এক্সাইটেড হয়, আৰু লগতে মই যদি অফিচৰ যিমানখিনি ছিষ্টেম আছে গোটেইখিনি ফ্ল' কৰি যাওঁ তেতিয়া মই নিশ্চয় অতি সোনকালে মানে মেনেজাৰ হ'ব পাৰিম, আৰু এইটো মানে মোৰ পৰিকল্পনা আছে। আৰু যদি মই কামটোক ভালদৰে কৰি যাওঁ, ছিষ্টেম মতে কৰি যাওঁ, তেতিয়া নিশ্চয় এদিন নহ'লে এদিন হ'ব পাৰিম আৰু। তো ভালেই হৈছে, যিটো পৰিকল্পনা আগত ৰাখি কিনি আমি কৰিব লাগে, নহয় জানো? অনাগত দিনত আমি সেয়া আমি মঞ্জুৰ পৰা কিছুমান সেইটো কথা আমি জানিব পাৰিলোঁ যে মঞ্জুৱে নিজক কিছুমান ক্ষেত্ৰত প্ৰস্তুত ৰাখে, গাইছসকলক মেইনটেইন কৰা, গাইছসকলক ফিল্ডলৈ লৈ গৈ কিনি কিছুমান ক্ষেত্ৰত দেখুৱাই দিয়া, আৰ্ণ কেনেকৈ কৰা হয়, মানুহবিলাকৰ লগত কেনেকৈ মানে কনভাৰ্চেশ্যন কৰি কিনি নিজক আপোন কৰি ল'ব পাৰে আমাৰ কাষ্টমাৰ্ছবিলাকক, আমি তাৰ পৰাই মঞ্জুৰ পৰা আমি জানিব পাৰিছোঁ, নহয় জানো মঞ্জু? আচ্ছা, তুমি আমি জানিব পৰা মতে তুমি প্ৰত্যেক দিনে নিজৰ যিখিনি লক্ষ্য লৈ কিনি প্ৰেক্টিকেল ওলাই যোৱা, নহয় জানো? মান্থলি ছিষ্টেমত যেনেকুৱা 450 পিচ 500 লৈকে কৰিছা, ঠিক আছে? তো সেইখিনি আমি
তোমাৰ পৰা জানিব বিচাৰিছোঁ আমাৰ গাইসকলক অকণমান তোমাৰ সেইখিনি যিটো অভিজ্ঞতা সেই অভিজ্ঞতাকে তুমি কেনেকৈ কৰা মানে ধৰি লওক 450 পৰা 550 পিচ মাহত কেনেকুৱা কৰা সেইখিনি অকণমান জনাই দিলে ভাল হ'ব। মই যেতিয়া কাষ্টমাৰৰ ঘৰত যাওঁ তেতিয়া কাষ্টমাৰৰ ঘৰত গৈ নিজৰ নিচিনাকৈ কথা পাতি জানিব বিচাৰোঁ যে সিহঁতৰ কি প্ৰব্লেম আছে, প্ৰব্লেমখিনি জানিব বিচাৰোঁ। যেতিয়া সিহঁতৰ প্ৰব্লেমখিনি শ্বেয়াৰ কৰে তেতিয়া মই সিহঁতক ভালদৰে বুজাই দিওঁ মেডিচিনখিনিৰ বিষয়ে, আৰু বুজাই দিওঁতে সিহঁতে বুজি পায়। তো কিছুমানে অকণমান নিগেটিভ থাকে যদিও মানে বুজালে বুজি পায় ধুনীয়াকৈ। তো তেনেকৈ চিষ্টেমটো ফ'ল' কৰিয়ে মই ইমানখিনি কৰিব পাৰিছোঁ মানে 300-400। আচ্ছা ঠিক আছে, তো যিখিনি তুমি হেৰি কৰিলা আমাৰ লগত শ্বেয়াৰ কৰিলা তোমাৰ অভিজ্ঞতাখিনি, তুমি প্ৰডাক্ট পিচ কৰা কৰি কিনি পিচ কিমানখিনি কৰা, কেনেকৈ কৰা, কেনেকৈ আৰ্ণ কৰা, ক'ত ইনভেষ্ট কৰিছে টকা পইচাবিলাক নহয় জানো, শেষত মই এটা কথা ক'ব বিচাৰিছোঁ যে তোমাৰ যিখিনি অভিজ্ঞতাখিনি আমাৰ দৰ্শকসকলক বা আমাৰ গাইজ বা মেনেজাৰসকলক তোমাৰ ফালৰ পৰা কি মেছেজ দিব বিচৰা যে তুমি কেনেকৈ কৰা, একেলগে কেনেকৈ আগবাঢ়ি যোৱাত সহায়ক হ'ব অকণমান, সেইখিনি অকণমান জনাই দিলে ভাল হ'ব। মই মোৰ ফালৰ পৰা এইটোৱে ক'ব বিচাৰোঁ যে আমাৰ ছিনিয়ৰ যিবিলাক ছাৰ মেম থাকে সিহঁতে যিবিলাক আমাক ছিষ্টেম দিয়ে সেই ছিষ্টেমখিনি যদি আমি ফ'ল' কৰি যাওঁ, ফ'ল' কৰি গ'লে আমি মানে কৰিব পাৰিম আৰু কামটো আগবাঢ়ি যাব পাৰিম আৰু। আৰু যদি আমি মেমহঁতৰ কথা অমান্য কৰোঁ, ছিষ্টেমবিলাক ফ'ল' নকৰোঁ, তেতিয়াহ'লে আমি কেতিয়াও আগবাঢ়ি যাব নোৱাৰিম। তো মোৰ ফালৰ পৰা মই এইটোৱে সকলোকে মেছেজ দিব বিচাৰোঁ যে ছিনিয়ৰ ছাৰ মেমহঁতে যিখিনি মানে আমাক কয় আৰু এইখিনি কৰিব লাগিব, টাৰ্গেটখিনি একচেপ্ট কৰিব লাগিব, কৰিলে ভাল হ'ব, তো আমি সেইখিনি কথাখিনি মানিব লাগিব। তো আমি যদি প্ৰত্যেকে মানি যাওঁ তেতিয়া নিশ্চয় প্ৰত্যেকটো ব্ৰাঞ্চে ডেভেলপ হৈ যাব, এইখিনিয়ে ক'ব বিচাৰিছোঁ। নিশ্চয় নিশ্চয়, আমি মঞ্জুশ্ৰী চৰকাৰৰ পৰা আমি এইটোৱে কথা জানিব পাৰিলোঁ যে আমি জ্যেষ্ঠজনক সদায় সন্মান কৰি যোৱাটো, আৰু যেনেকৈ সন্মান কৰি যাওঁ ঠিক তেনেকৈ আমাৰ লগত ছাৰ মেম থাকে, আৰু এই ছাৰ মেমসকলক যেনেকৈ আমি ছিষ্টেমবিলাক ফ'ল' কৰিবলৈ আমাক শিকাই দিয়ে, এই বস্তু ফ'ল' ছিষ্টেমখিনি যেতিয়া আমি ফ'ল' কৰিলেহে আমাৰ কিছুমান সফল হোৱাত ভাল হয় বুলি আমি জানিব পাৰিছোঁ। ধন্যবাদ মঞ্জুত, তোমালৈ অশেষ অশেষ ধন্যবাদ, তুমি ইমান আমাৰ মাজত অকণমান সময় আমাৰ লগত স্পেণ্ড কৰিছে সুদূৰ বঙাইগাঁৱৰ পৰা শিকিনি, আৰু অনাগত দিনত তুমি সদায় হাঁহি থাকক, সুস্থ থাকক, সবল থাকক তাৰে কামনা কৰিছোঁ, আৰু তোমালৈ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, আৰু আগবাঢ়ি যাওক। ধন্যবাদ।